আজির কবিতার শিরোনাম আঘোণৰ ছবি। কুঁৱলী ৰাস্তাদন ফালি কুহুমীয়া ৰ'দ খিলখিলাই বৰপথাৰত নামিছে। খাউনৰ বোকাময় ফচলবোৰ সুখ হৈ পকিছে। খুনোৱালী তৃপ্তিয়ে সন্তোষৰ বতৰা আনিছে। দাৱনীৰ যাদু লগা হাতত কাঁচি খুৰিছে চেৰেপ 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 চেৰেপ। মনবৰৰ বহল কান্ধত বিৰিয়া নাচিছে চিৰিপ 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 চিৰিপ। ৰঙা আৰু বগাৰ কোলা তুঠি খৰমুৱা নিপুতল ডাঙৰি ভঁৰালৰ লক্ষ্মী। লেচেৰি বুটলি বালিমাহীৰ জাক এইটো আঘোণতে চহাৰ সপোনবোৰ সাৰ্থক হোৱাৰ বাট। মই কংকৃতৰ মাজত সপোন এটা দেখিছোঁ, আঘোণৰ ছবি এখন মনৰ মাজত আঁকিছোঁ। যদিও মই কৃষক নাছিলোঁ কোনোকালে, তথাপি পথাৰৰ মই প্ৰেমিক আছিলোঁ। সোণোৱালী ধাননিখন মোৰ সপোন আছিল, পকা ধানৰ গোন্ধে মোক মতলীয়া কৰিছিল। এতিয়া মোৰ সন্মুখত যেন বানত বিধ্বস্ত এখন পথাৰৰ ছবি, য'ত সোণালী সপোন নাই, য'ত ভোগালীৰ উৎসৱ নাই। সময়ে সলনি কৰা জীৱন, জীৱিকাৰ তাৰণাত সলনি হোৱা সপোন। ধন্যবাদ।